वाह आइता তুমি হোলি খেলিছা কোনে ৰং লগাই দিলে নে তোমাক বেয়া লগা নাই দেই ধুনীয়া লাগিছে হলা চালে কেটামান আহিছিল হেতে লগাই থৈ গৈছেহি মই নালাগে বুলি কৈছিলো বা আছা কৈ আছে ন দিয়কচোন আইতা ফটো এটা দিয়কচোন আইতা ফটো এটা দিওঁ মই ক'লে দে লগা বুলি ক'লো এই ফটো লগা বুলি ক'লে দিলেই নহয় গোটেই সোপা লগাই পিনে এনেকুৱা থাকিলে সেই তহঁতে যে এতিয়ালৈকে খাই ইফালে দেখোন সেই হলি বুলি বৰ যা জগা চলাইছ কি হ'ল ৰং চং লগোৱা নাই নে লগা আকৌ চিন্তা কৰিছিনো মই আৰু প্ৰিন্সে ৰাখিহঁতৰ ঘৰলৈ যাওঁ তাই মাতি পঠিয়াইছিলে নহয় তাৰপিছত সিহঁতে আমাৰ ঘৰলৈ আহিব আৰু এতিয়া সিহঁতৰ ঘৰলৈ যাম যে তাতে খেলিমগৈ দেই তাৰপিছত চবেই আকৌ আমাৰ ঘৰলৈ আহিব আমাৰ ইয়াতো খেলিব হলি তেতিয়াহে ভাল লাগিব আকৌ আইতা দিয়ক আকৌ মই আপোনাক হলি লগাই দিওঁ আপুনি যে হলি নেখেলো বুলিয়ে কৈছিলে ন তথাপি খেলিবলগীয়া হৈ গ'ল আৰু লগাই দিলে যে মইতো পেহী আৰু খুৰীক হলি লগাম বুলি ভাবিছোঁ লুকাই আছে চাগে ন পেহীহঁতে এতিয়া নলগাওঁ আৰু ঘূৰি আহি লওক তাৰপিছত লগাম আপুনি হলি নেখেলে নেকি খেলিব লাগিব কেলৈ নেখেলিমনো যাচোন যা তোমালোকে আগে গৈ আহাগৈ তাৰপিছতে খেলিব লাগিব আৰু প্ৰত্যেক বছৰে হলি খেলো নহয় এইবাৰো খেলিম নেখেলিলে আকৌ মনটোহে বেয়া লাগিব ৰাখি দেৱীহঁত আহিম বুলি কৈছিলে নহয় কেতিয়া আহিবনো সোনকালে আহিবলৈ ক'বা আকৌ তেতিয়াহে সোনকালে হলি খেলিব পাৰিম আৰু গোটেই ৰংবোৰ ইয়ালৈ অনা হ'ল নহয় নাই মই একো বাকী নাই কিবা বাকী আছে নেকি দেৱীহঁত সোনকালে আহিব বুলি কৈছিলে কি হ'ল জানো এতিয়ালৈকে অহা নাই ৰ'বা মই ফোন এটা কৰি সুধি চাওঁ আৰু জিম্পিহঁতো আহিব নহয় চবকে আহিবলৈ কৈছোঁ আৰু এই জিম্পিহঁতৰ ঘৰলৈ যাব লাগিব নহয় তাইও মাতি পঠিয়াইছে নহ'লে কথাটো বেয়া হ'ব ফাৰ্ষ্টে আমাৰ ঘৰতে হলি খেলি ল'ম তাৰপিছত সিহঁতৰ ঘৰলৈ যাব লাগিব ৰাখি অমৰজিৎ হেপী হলি দিয়া হলি লগাই দিওঁ এতিয়াহে ধুনীয়া লাগিছে আৰু নুপুৰ ক'লৈ গ'ল দেখা নাই হলি জীৱিকা আৰু গগন নুপুৰ খেলি আছে নেকি লগৰবোৰৰ লগত তাইতো কালিও খেলিলে আজিও খেলিছে মই যে তোমালৈ এইমাত্ৰ ফোন কৰিবলৈ লৈছিলোঁ ভালেই হ'ল আহিলা কোনে কেতিয়া আহিব মই ভাবিছিলোঁ তোমালোকে লগতে আহিবা নেকি বোলা ভিতৰলৈ ব'লা কিবা এটা খাই ল'বা তাৰপিছত হলি খেলিম নাই ৰাখি এতিয়া একো নাখাওঁ আমি খাই আহিছোঁ তোমালোকে খাই লোৱা গৈ যোৱা তাৰপিছত ভালকৈ খেলিব লাগিব আমি খালেও পিছত খাম দেই এতিয়া একো খাবলৈ হয় নেকি একোৱে নোখোৱা হ'ব তেতিয়াহ'লে পিছত খাই ল'বা আজিতো জিম্পিহঁতৰ ঘৰলৈও যাব লাগিব তাইও বহুত ধুনীয়াকৈ যাদুঘৰ চলাইছে নহয় আৰু তাইতো বাৰে বাৰে কৈছে যাবলৈ নগ'লে যে বেয়া পাব তাই মিলাৰটোৱে পালানে লগাবলৈ তোমাক যে বেলেগ ৰঙৰ হলি লগাই দিব লাগিব তেতিয়া দেখিবলৈ ধুনীয়া লাগিব নহ'লেতো ভূতৰ নিচিনা লাগিছে অৱশ্যে হলি খেলিলে তেনেকৈ খেলিব লাগে ন চেহাটো ধৰিব নোৱাৰাকৈ খেলিব লাগে আৰু আজি আমি ফটো মাৰিম দেই আমি চবে একেলগে হলি খেলিছোঁ নহয় ফটো কেইখনমান মাৰিব লাগিব তেতিয়াহে ভাল লাগিব পৰিয়াল অহা হ'লে ভাল লাগিলে হয় ন ৰেঞ্চিনটো আহিব নোৱাৰে বাৰু সিহঁত অহা হ'লে ভাল লাগিলে হয় কিন্তু এতিয়া আকৌ আহিব নোৱাৰিব নহয় ৰেঞ্চিনৰো প্ৰব্লেম আকৌ পৰিৰো প্ৰব্লেম হ'ব দিয়া একো নাই মোৰ যে যোৱাবাৰ কথাই মনত পৰিছে যোৱাবাৰ যে পৰিয়ে কেনেকুৱাকৈ মানে ভাং খাই নাচিছে নহয় মই যে সেই দিনটো কেতিয়াও পাহৰিব নোৱাৰো দেই যোৱাবাৰ কিন্তু ভালেই লাগিছিলে ন মোৰ যোৱাবাৰতকৈ এইবাৰহে বেছিকৈ ভাল লাগিছে কাৰণ যোৱাবাৰতো আমি লগেই পোৱা নাছিলোঁ ন ভালকৈ এইবাৰ চবকেই লগ পাইছোঁ লগতে হলি খেলিছোঁ ভাল লাগিছে সেইটো হয় বাৰু কাৰণ হলি খেলিলে লগত এগালমান থাকিব লাগে তেতিয়া ভাল লাগে আমাৰ লগ নোপোৱা কথা নাছিলে কাৰণ তোমাৰ আইতাহঁতো আছে নহয় এতিয়া পেহী খুৰী চবৰ লগতে খেলিব পাৰিবা ভালকৈ পেহীহঁতে হলি খেলে নাই জেপি নাই পেহীয়ে কেতিয়াও হলি খেলি পোৱাই নাই আৰু গাঁৱৰ মানুহবোৰে তেনেকৈ হলি নেখেলে নহয় আমাৰ ইয়াতহে বেছিকৈ হলি খেলা হয় গাঁৱৰ মানুহবোৰে এইবোৰ বেয়াই পায় দেখোন তথাপি মই পেহীক কৈছোঁ আজি মই যি হ'লেও পেহীক ৰং লগামেই পেহীয়ে খাং কৰিছে আৰু এতিয়া ভয়তে চাগে পেহী আৰু খুৰী ৰুমতেই সোমাই আছে মইতো যি হ'লেও লগামেই তাৰ হলি দিনাখন হলি নেখেলিলে ভাল নালাগে নহয় অলপ হ'লেও খেলিব লাগে মোৰ যে হলি খেলি বহুত ভাল লাগে দেই হলি নেখেলাকৈ মই থাকিবই নোৱাৰোঁ পেহীয়ে কোনে নেখেলে কাৰণে নেখেলে চাগে মইতো আজি পেহীক ৰং লগামেই গালি পাৰিলেও পাৰিব একো নহয় কিনো ক'ব আৰু ন বেছিকৈ নলগাওঁ কিন্তু নহ'লে আকৌ স্কিন প্ৰব্লেম হ'লে প্ৰব্লেম হ'ব নহয় এনেই অলপ লগাই দিম আৰু হলি বুলি আৰু তোমাৰ শাহুমাইতো হলি খেলে নহয় ন তেতিয়াহ'লেতো ভালেই হ'ব আজি তেওঁলোকৰ ঘৰলৈ গৈ বেছিকৈ ভাল লাগিব চবকে লগাব পাৰিম আজিহে ভাল লাগিছে চবেই চবকেই লগ পাইছোঁ অৱশ্যে
চবেই নিজৰ কামতে ব্যস্ত থাকিবলগীয়া হয় নহয়, তেনেকৈ আহিবলৈও সময় নহয়। এইবাৰ কিন্তু বহুত ভাল লাগিছে দেই, একেলগে হোলী খেলিব পাইছোঁ। অঁ তাকেইতো, এনেকৈ কিবা এটা হ'লেই আৰু লগ পোৱা হয়, নহ'লেতো কামতেই ব্যস্ত থাকিবলগীয়া হয়। তোমালোকৰ ঘৰলৈও যাম নহয় আমি। আৰু ৰাখীয়ে কৈছিলে বাৰু, শিল্পীয়ে হেনো বৰ ধুনীয়াকৈ যা যোগাৰ চলাইছে হোলী বুলি, ভালেই লাগিব আৰু। মইতো কালিয়ে খেলিম বুলি ভাবিছিলোঁ দেই, তাৰপিছত ৰাখীয়েও ক'লে আজি ভালকৈ খেলিব আৰু, কাৰণ তোমালোকৰ কথাও ক'লে। তাকে ভাবিলোঁ হ'ব একো নাই। কালি বাৰু ছোৱালীজনীয়ে খেলিলে, তাই লগৰবোৰৰ লগতে ক'লৈ গ'ল জানো, তোমালোকৰ ঘৰলৈও গৈছিলে চাগে ন? ৰাখীয়ে কৈছিলে বাৰু মোক। অঁ গৈছিলে, তাই একেবাৰে ৰং লগাই থৈ আহিছে আৰু। সিহঁতে দেখিলে নিজৰ কথাই মনত পৰে, আমিও সৰু থাকোঁতে তেনেকৈ ঘৰে ঘৰে গৈছিলোঁ নহয়, তেতিয়াই ভাল লাগিছিল ন? সঁচাকৈ সৰু থাকোঁতে ভাল লাগে এইবোৰ কৰি। মইতো তেনেকৈ সৰু থাকোঁতে খেলাই নাছিলোঁ বাৰু, আমাৰ গাঁৱত আকৌ কোনেও নেখেলে নহয়, হোলী খেলিবলৈ বেয়াই পায়। মইতো এতিয়াহে খেলিবলৈ লৈছোঁ, দীপিকাহঁতেও খেলে যে, তেনেকৈ খেলিবলগীয়া হৈছে আৰু, নহ'লেতো আগতে একেবাৰেই খেলা নাছিলোঁ মই। তোমালোকক যে চিনিয়ে পোৱা নাই, আজিহে ভাল লাগিছে, কালিতো তোমালোকে খেলা নাছিলে তেনেকৈ, আজি ইমানকৈ খেলিছা। দিয়া আমিও ৰং লগাই দিওঁ অলপ। নাই আজি আমিহে তোমালোকক ৰং লগাম। তোমালোকেতো কালিও খেলিলা, আজিও খেলিছা, পুৰা হোলী লাগিছে আৰু ন? নুপুৰ তোমাকো ধৰিব পাৰা দেখোন, তোমালোককতো ভূতৰ নিচিনা লাগিছে, ইমানকৈ ৰং লগাইছা। আজি নুপুৰক ৰঙা ৰংটোহে বেছিকৈ লগালে নেকি কোনোবাই? ভালেই লাগিছে। ফটো চটো মাৰিলে নাই? ব'লা আমি ফটো মাৰোগৈ। আমি এইবাৰ চবেই একেলগে হোলী খেলিছে, কিমান ভাল লাগিছে। ফটো একেবাৰে নিদিলে বেয়া লাগিব নহয় মনটো। আৰু নুপুৰ জিম্পি বাহিৰতে ঘৰলৈ যাবা নাই? তোমাৰ মাহঁত যাব নহয়, ওলাবা দেই, তাতো হোলী খেলিমগৈ, ভাল লাগিব, আইতাহঁতকো লগ পাম। অঁ মায়ে কৈছিলে নহয় কথাটো। অঁ নাহি মই মোৰ লগৰবোৰকো লৈ যাম দেই তোমালোকৰ ঘৰলৈ। অঁ যাবা আকৌ, চবেই যাবা, চবেই গ'লেহে ভাল লাগিব। হোলী সদায় নাহে নহয়, আৰু হোলী খেলিলে চবেই লগতে খেলিব লাগে। তোমালোকে তাত কিন্তু ডান্স কৰিব লাগিব দেই, আৰু হোলী গান গাব লাগিব। ময়ো গাম বাৰু। আৰু আইতাহঁতো আছে নহয়, তেওঁলোকে আইতাক ৰং লগাই দিবা আকৌ, তেতিয়া আইতাও ভাল পাব। ওলাবা দেই তোমালোকে চবেই যাবা, কালি গৈছিলা নহয় আজিও যাবা। আজি হোলীৰ দিনটো এনেকৈ ঘৰৰ ভিতৰত সোমাই থাকিবলগীয়া হৈছে, মনটোৱে ভাল লগা নাই। ৰাখীহঁতৰ ঘৰলৈ যাবলৈ মন গৈছিলে মোৰ, যাবও নোৱাৰো নহয় এতিয়া। কিমান দিন যে সিহঁতক ভালকৈ লগেই পোৱা নাই। আজি চাগে চবেই গৈছে ৰাখীহঁতৰ ঘৰলৈ, মইহে যাব নোৱাৰিলোঁ। সঁচাকৈ মনটো বহুত বেয়া লাগিছে মোৰ, কিয় যে এনেকুৱা হৈছে নহয় মোৰ লগত। আগতে আমি চবেই একেলগে হোলী খেলোঁ, কিন্তু এইবাৰ মই কাকো লগ পোৱা নাই। আদিত্যটো গৈছে বাৰু, মইহে যাব নোৱাৰিলোঁ। মাহঁতে মোক বেয়া পাই আছে, কি যে কৰোঁ ভাবি পোৱা নাই। মাহঁতে বাৰু কিয় মোৰ লগত এনেকুৱা কৰিছে? মইনো কি ডাঙৰ ভুল কৰিলোঁ, কোনেও মোক বুজি নাপায়। পৰী তুমি হেপী হোলী, তুমি ঘৰলৈ কেতিয়া আহিলা? অ' মই আকৌ তুমি তাতে আছা বুলিহে ভাবিছিলোঁ, আমি তোমাৰ কথা পাতিয়ে আছিলোঁ। হেপী হোলী কুইন, হেপী হোলী ৰাখী। মই পৰহিয়ে আহিলোঁ, কালি ঘৰতে থাকিলোঁ বাৰু, আজিহে ওলাই আহিছোঁ। নাই শাহু মা আহিবলৈ দিয়া নাছিলে নহয়, তাৰপিছত ক'লোঁ আৰু মাহঁতলৈ মনত পৰিছে ঘৰৰ পৰা আহোঁগৈ, তাৰপিছত আহিব ক'লে। বেছিদিন নাথাকোঁ, দুদিনমানৰ কাৰণেহে আহিছোঁ, সোনকালে যাবগৈ লাগিব আৰু। পিছে তোমালোকক লগ কৰিবলৈকে আহিছোঁ মই। কথাটো নক'লোঁ আৰু মই ঘৰলৈ আহিলোঁ বুলি, ছাৰপ্ৰাইজ দিম বুলি ভাবিলোঁ, গুচি আহিলোঁ। আৰু দীপিকাহঁত ক'ত আছে? সিহঁতে আহিছে নহয় ইয়ালৈ? আজিহে ভালকৈ লগ পাইছোঁ দেই। ভালেই হ'ল তুমি আমাৰ ঘৰলৈ আহিলা, আমিতো তোমাৰ কথা কৈয়ে আছিলোঁ। আমি ভাবিছিলোঁ তুমি তাতে থাকিবা নেকি, কাৰণ তাত তোমাৰ প্ৰথম হোলী নহয় জানো, তাতে খেলিবা বুলি ভাবিছিলোঁ, ঘৰলৈ আহিব বুলি জনাই নাছিলোঁ। ভালেই হ'ল দিয়া, যোৱাবাৰ যেনেকৈ লগ পাইছিলোঁ এইবাৰো লগ পাইছোঁ। পৰী তুমি আই পৰী, তুমি ইয়ালৈ আহিম বুলি কোৱা নাছিলা কিয়? পোৱালে মোৰ ইমান মনত পৰি আছিলে। হেপী হোলী পৰী, এতিয়াহে মোৰ মনটো বেছিকৈ ভাল লাগিছে, যোৱাবাৰ নিচিনাকৈ এইবাৰ চবেই লগ হৈছোঁ। ঐ পৰী দিয়া হোলী লগাই দিওঁ, তুমি আগতীয়াকৈ খেলিয়ে আহিছা মানে ন? ভণ্টি লগালে নে কোনে লগালে? হেপী হোলী দীপিকা, মই যে তোমালোকক ছাৰপ্ৰাইজ দিম বুলি ভাবিছিলোঁ, সেইটো কাৰণে কোৱা নাই মই ঘৰলৈ আহিলোঁ বুলি। চোৱা আকৌ মই আহি আছিলোঁ নহয়, তাৰপিছত এই পোৱালীকেইটাই মোক একালমান হোলী লগাই দিলে,
মই ভাবিছিলোঁ ফাৰ্ষ্টে তোমালোকৰ লগতেই খেলিম। সিহঁতে একো লগাওঁ বুলি ক'লে নহয়, নিদিওঁ বুলি ক'বও নোৱাৰিলোঁ। কিমান ফূৰ্তি পাইছে আৰু মই যে লগাবলৈ দিলোঁ হলি। অঁ, এই নোপোহাত আছে আকৌ। কালিয়ে খেলিছিলে নহয় সিহঁতে, আমাৰ ঘৰলৈ গৈছিলে, আমাক গোটেই লগাই থৈ আহিছে আৰু। আমি বাৰু আজিহে ভালকৈ খেলিছোঁ, হয়নে নহয় ৰাখি? ব'লা ব'লা হলি খেলিবই। আৰু কিবা এটা খাই ল'বা ব'লা। জিম্পিহঁত আহিলে চাগে। কি যে কৰোঁ একো ভাবি পোৱা নাই আৰু দেই। ঘৰলৈ যোৱাকৈ হ'লে ভাল আছিলে নেকি? এইজনীক যে মই একেবাৰে বিশ্বাস নকৰোঁ দেই। তাই লগাম বুলি কৈছে যেতিয়া লগাবই আৰু। মই বচাত নাই। কিন্তু কিবা এটা বুদ্ধি কৰিব লাগিব। এজনীৰ পৰা যেনেকৈ হ'লে বাচিব লাগিব। এইবোৰ মাৰাং চাংবোৰ মই বেয়া পাওঁ দেই। এজনী লগাম লগাম বুলি কৈ আছে, গালমান লগাই দিব ন, গোটেই নাকে মুখে সোমাব। কি কৰিম বাৰু মই? বমি কৰি মাৰিব লাগিব। এতিয়া লগাই থাকিব নোৱাৰিছোঁ নহয়। আৰু বৌজনী ক'ত গ'ল বাৰু? বৌ একেই অৱস্থা হৈছে, ভয় খাই আছে। মই কৈছিলোঁ নহয় আপোনাক যি হ'লেও হলি লগামে, লগালো দেখিলে? পেহীয়ে ক'বই নোৱাৰিলে লগাই থাকিও লাভ নহ'ল। মোৰ পৰা আকৌ হাৰি যাব। আজি হলি দিনটোত আৰু মই আপোনাক হলি নলগাম নে? মোক হলি লগাইহে এৰিলি। মই ভাবিহে আছিলোঁ কেনেকৈ লগাওঁ। তাই আকৌ পিছফালৰ পৰা আহি লগাইছেহি মোক। জহনি জাতিজনী। জানিছিলে তাই আমাৰ এনেকুৱা কৰিবি মোৰ লগত। মই নেখেলোঁ বুলি ভাবিছিলে। গোটেই নাকে মুখে সোমাইছে, এতিয়া গা ধুবগৈ লাগিব মই। হ'ব হ'ব পেহী, আপুনি এতিয়া খং কৰি থাকিব নালাগে। ফূৰ্তিহে কৰিছোঁ। আপুনি এবাৰো খেলা নাই বুলি কৈছিলে, এইবাৰ খেলি লওক, একো নহয়। এইবাৰ আপুনি গাঁৱত নাই নহয়, আমাৰ ইয়াতহে আছেহি। যাওক যাওক গা ধুই লওকগৈ। মোৰ লগৰ কেইজনী আহিলে নহয়, ব'লক আপোনাৰ লগত চিনাকি কৰাই দিওঁ। কলি পেহীক চিনি পাব লাগিবতো।